এটা খবৰ লৈ আহিছো এবাৰ গুৰুজনাৰ সৃষ্টিক লৈ এইবাৰ অপমান সূচক মন্তব্য কৰিছে এজন শিক্ষকে বহুতৰ এটা বিশেষ খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকক দেৰগাঁৱত গুৰুজনাৰ সৃষ্টিক লৈ সাম্প্ৰদায়িক মন্তব্য শিক্ষকৰ শিক্ষক আমিরুল হকৰ বিৰুদ্ধে গুছৰ বিশ্ব হিন্দু পৰিষদৰ এটি প্ৰাৰ্থনাক লৈ আমিরুল হকে সাম্প্ৰদায়িক মন্তব্য কৰিছে বিদ্যালয়ৰ শিক্ষকজনে সাম্প্ৰদায়িক বিষপাস্প বিয়পোৱাৰ গুৰুতৰ অভিযোগ অভিযুক্ত আমিরুল হকৰ বিৰুদ্ধে কমাৰবন্ধা থানাত এজাহাৰ দাখিল কমাৰবন্ধা ভাস্কৰ উচ্চ বুনিয়াদী বিদ্যালয়ৰ শিক্ষক হিচাপে কৰ্মৰত আমিরুল হক ইতিমধ্যে আপোনালোকে স্ক্ৰীণত দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে দৃশ্য আমি দেখুৱাই আছো দেৰগাঁৱত গুৰুজনাৰ সৃষ্টিক লৈ সাম্প্ৰদায়িক মন্তব্য শিক্ষকৰ ঘটনা সন্দৰ্ভত মন্তব্য আছে আগবঢ়াইছো হয় আমি আসলে সামাজিক মাধ্যমৰ যোগেদি আমি প্রত্যক্ষ কৰিছিলোঁ যে এনেকুৱা এটা বিতর্কিত মন্তব্য এখন বিদ্যালয়ৰ পৰা এজন শিক্ষকে দিছে কথাটো হ'ল কি এজন চৰকাৰী শিক্ষক আৰু জড়িত হৈ আছে শিক্ষকতাৰ দৰে এটা বৃত্তিত য'ত মানৱ নিৰ্মাণৰ কাৰখানা বুলি কোৱা হয় তাৰ পৰা যদি এনেকুৱা সাম্প্ৰদায়িক মন্তব্য ওলায় আৰু যিটো প্ৰাৰ্থনা কেন্দ্ৰ কৰি এই হিন্দু মুছলমানৰ কথাটো আহি পৰিছে সেই কথাটোত আমি খুব দুঃখ প্ৰকাশ কৰিছোঁ এটা কাৰণে যে শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত জড়িত হৈ পেলাই এনেকুৱা সাম্প্ৰদায়িক গোড়া সাম্প্ৰদায়িক মন্তব্য ইয়াত হিন্দু মুছলমানৰ কোনো কথাই নাহে আৰু যিটো প্ৰাৰ্থনা তুনিচিত্ৰ বৃত্তিমূলক সেইটো এটা সময়ত পাঠ্যপুথিৰ অন্তৰ্গত আছিলে মহাপুৰুষজনৰ যিখিনি আপোনাৰ সৃষ্টি যিখিনি মানে তেখেতৰ আমাৰ অসমীয়া সমাজৰ প্ৰতি অৱদান সেইখিনিক আমি আচলতে ধৰ্মীয় দিশতে আমি চোৱাই নাই সেইটো আমাৰ অসমীয়া এটা সংস্কৃতিৰ অংশ আৰু সেই সংস্কৃতিৰ অংশটোকে তেওঁ ধৰ্মীয় ৰহণ সানি পেলাই তাতে মুছলমান শব্দটো টানি আনি আৰু মুছলমান শব্দ নোৱাৰিব বুলি কথাই নাই কাৰণ সৰ্বশিক্ষাত যিটো ঈশ্বৰ আল্লাহ মানে তেৰে নাম বুলি পেলাই যিটো সৰ্বধৰ্মীয় প্ৰাৰ্থনা তেওঁলোকে গায় সেইটো মহাত্মা গান্ধীয়ে যেতিয়া স্থাপন কৰিছিলে সমগ্ৰ ভাৰতবৰ্ষ যদি সেইটো গায় তেতিয়াতো কোনো হিন্দুৱে নকয় যে সেইটো তাত আল্লাহ শব্দটো আছে এইটো আমি হিন্দুৱে কিয় গাম সেই শব্দটোতো নকয় কোনোবা মৌলবাদী সংগঠনৰ নেতাই সেইটো কথা উপস্থাপন কৰিছে তেতিয়া আমাৰ ক'বলগীয়া একো নাছিলে অঁ আমি তেতিয়াও সেইটো আমি প্ৰতিবাদ কৰিমেই এই শিক্ষকজনক আমিৰুল হক বুলি তেখেতৰ ঘৰ খুব বাতিপৰীয়া অঞ্চলতে হ'ব নেকি বুলি আমি সম্পূৰ্ণকৈ গম পোৱা নাই কিন্তু তেখেত সহশিক্ষক ভাস্কৰ বুনিয়াদী বিদ্যালয় কমাৰবন্ধাৰ আমি সেইটো কাৰণে কেছ ফাইল কমাৰবন্ধা থানাতে কৰিছোঁ আৰু এটা শিক্ষাপক যে এনেকুৱা শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত জড়িত মানুহে অকল শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত জড়িত বুলিয়ে নহয় হিন্দু মুছলমানৰ মাজত সংঘাত সৃষ্টি কৰি পেলাই এটা সমাজলৈ অশনি বাৰ্তা যি পঠাইছে সেই বাৰ্তাটোৰ বিৰোধ কৰি পেলাই আমি কেছ ফাইল কৰিছোঁ এটা তদন্ত হওক উচিত তদন্ত হওক আৰু ভৱিষ্যতেও যাতে তেনেকুৱা কোনেও কৰিব নোৱাৰে কাৰণ সাম্প্ৰতিক ভাৰতবৰ্ষৰ অৱস্থাটো ৰাইজে দেখিছে ক'ৰ পৰা কলৈ গৈ আছে সেইটো ৰাইজে প্ৰত্যক্ষ কৰি আছে ইয়াতকৈও যেন বেয়া অৱস্থালৈ নাযাওকগৈ সেই কথা গোটেইখিনি চিন্তা কৰি পেলাই আমি আৰু কি কাঠ চাপিছোঁ কিন্তু তেওঁ উচিত এটা শাস্তি পাব লাগে উচিত শাস্তি পাব লাগে বিভাগীয়ভাৱে কি কৰিছে ক'ব নোৱাৰোঁ আমি দৰকাৰ আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো আমি আগ্ৰহ প্ৰকাশ কৰিম আমাৰ জিলা প্ৰশাসনৰ লগতো আমি যোগাযোগ কৰিম কিন্তু সৰু ল'ৰা ছোৱালী যিখিনিয়ে একো হিন্দু মুছলমান কোনো ধৰ্মীয় ৰহণৰ কথা বুজিয়ে পোৱা নাই তেওঁলোকে যদি সেই বাক্য হোৱাৰ কয় তেওঁলোকৰ মনত কি প্ৰভাৱ পৰিব সেইটো কাৰণে তাৰহে তেওঁ এটা মানে উচিত শাস্তি পাব লাগে বুলি আমি ভাবোঁ।